হাই বন্ধুসকল, আপোনালোকে মোক সকলোৱে চিনি পায়। মোৰ নাম বিপ্লৱ দাস। আজি আহি আছোঁ মই মুম্বাইৰ পৰা গোৱালপাৰালৈ আহি আছোঁ। যোৱাকালি ৰাতি মোৰ বন্ধুৱে মানে ইনভাইট কৰিছে, হেপী বাৰ্থডে যাব লাগে। চ' মই অলপ আগতে আহি পালোঁ মুম্বাইৰ পৰা। আৰু মোৰ জবান মই যদি এবাৰ কৈছোঁ যে মই আহি আছোঁ বুলি, তেনেহ'লে মোৰ জবান কেতিয়াও উল্টি নাযায়। জবানটো জবান, কিন্তু খাৰেকদাৱাই কি কয়, খাৰেকদাই দিম বুলি কৈছে, যদি নেদে তেনেহ'লে বেলেগ ফালে মেনেজ কৰিব লাগিব। যেনেকে নহওক, অমল হওক বা ৰুবীৰ পৰাই হওক, যেনেকে নহওক মেনেজ কৰি হ'লেও যাম। কিন্তু আমাৰ জবান বিৰাট ডেঞ্জাৰ। এবাৰ যদি জবান দিওঁ যাম বুলি, মুম্বাই কি দিল্লীৰ পৰাও আমি আহি যাওঁ। চ' গাইজ, আমি সন্ধিয়া সময়ত যাম। আৰু কি যে খাব দিব ভাই, যিয়ে হওক খোৱাটো ডাঙৰ কথা নহয়, কিন্তু মোক জবান যোনে দিব, মই যদি এবাৰ জবান দিওঁ যামেই। আৰু অলপ বেছিকৈ খাম বুলি ভাবিছোঁ, কিন্তু খাৰেকদাই যদি ঠগায় তেনেহ'লেতো আৰু উপায় নাই। যিয়ে হওক খাৰেকদাৰ অপেক্ষাত আছোঁ। থেংক ইউ। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।